আসসালামু আলাইকুম ভিউয়ার্স, আশা করো সকলোৱে ভালে আছে। চাওঁতে চাওঁতে ৰমজান মাহ পাৰে হৈ গ'ল আৰু আমাৰ ঈদ পালে। পোন প্ৰথমতে মই আপোনালোক সকলোকে ঈদৰ মোবাৰক জনাইছোঁ। সকলোকে ঈদ মোবাৰক। এতিয়া সময়ৰ লগত আমি আগবাঢ়ি যাওঁতে যাওঁতে পিছত আমি বহুত বস্তু এৰি থৈ আহিব লাগে আৰু সেই বস্তুবোৰ আকৌ আমি একেলগ কৰিবলৈ আমাক এই উৎসৱবোৰে সহায় কৰে আৰু এই উৎসৱবোৰে আমাক একেলগে থাকিবলৈ উৎসাহ দিয়ে। গতিকে মই আজি ঈদ স্পেচিয়েল এটা ৰেচিপি লৈ আহিছোঁ আৰু স্পেচিয়েল আৰু এই ৰেচিপিটোৰ নাম হৈছে শাহী টুকুৰা। হয়, শুনিয়ে খাব মন যায় নহয় জানো? আহকচোন চাওঁ ৰেচিপিটো কেনেকৈ বনায় আৰু খাই কেনেকুৱা লাগে। আহক, গতিকে শাহী টুকুৰাৰ কাৰণে প্ৰথমতে আমাক লাগিব চুগাৰ চিৰাপ। চুগাৰ চিৰাপৰ কাৰণে আমি পেনটো গেছত এয়া দিলোঁ, তাৰপিছতে এয়া চেনি দিলোঁ, তাৰপিছতে লগতে পানী, চেনি এক কাপ আৰু পানী এক কাপ সমান পৰিমাণে, তাৰপিছতে ভালদৰে লৰাম। এনেকৈ লৰাম যাতে চেনিখিনি পানীৰ লগত ধুনীয়াকৈ মিলি যায়। আৰু দেখিছে নহয় মই লৰাই আছোঁ, অকণমান দেৰিৰ পিছত চাব ধুনীয়াকৈ ইয়াত মিহলি হৈ যাব। এতিয়া আমি কেইটামান কেশৰ দি দিম ইয়াত ধুনীয়া কালাৰ আৰু ফ্লেভাৰৰ কাৰণে, লগতে কেইটামান টোপাল ভেনিলা এচেঞ্চ দি দিম যাতে ধুনীয়া গোন্ধ এটা ওলায় ইয়াত। তাৰপিছত এয়া লৰাই থাকিব এনেকৈ আৰু চাব কালাৰটোও ধুনীয়া হৈ যাব আৰু লগতে চেনিখিনিও মিহলি হৈ যাব। এইটো হয় মানে আমি এতিয়া ৰাবৰিটো বনাম। ৰাবৰি কাৰণে আমি এটা পেন ল'ম, পেনত আমি গাখীৰ ঢালি দিম আৰু ইয়াত মই গাখীৰ 1 লিটাৰ লৈছোঁ আৰু ফেট ফ্ৰী লৈছোঁ, মানে টোন মিল্ক লৈছোঁ। আপোনালোকে যদি ফেট থকা মিল্ক লয় তেতিয়াও একো নহয়। আৰু ৰাবৰিটো আপোনালোকে আগৰ দৰেও বনাব পাৰে, যেনেকৈ মানে অৰিজিনেল ৰাবৰিটো যেনেকৈ বনায় তেনেকৈও বনাব পাৰে গাখীৰটো পগাই পগাই, কিন্তু মই এইটো বেলেগ ধৰণে বনাম। আপোনালোকে চাই থাকক, গাখীৰখিনি লৰাই থাকিব আৰু মই ইয়াত কেশৰ দি দিছোঁ, গাখীৰৰ কালাৰটো অলপ চেঞ্জ হ'ব আৰু লগতে ধুনীয়া গোন্ধ এটা ওলাব কেশৰৰ, সেইটো কাৰণে দিছোঁ। তাৰপিছত এনেকৈ লৰাই থাকিব। লৰোৱাৰ পিছত মই ভেনিলা এচেঞ্চ দিছোঁ গোন্ধৰ বাবে, বহুত ধুনীয়া গোন্ধায় ভেনিলা এচেঞ্চ দিলে, সেইকাৰণে দিছোঁ। আপোনালোকেও দি দিব কেইডালমান, 2 ড্ৰপ বা 3 ড্ৰপছমান দি দিব, এনেকৈ দি পেলাই লৰাই থাকিব। এতিয়া আমি চুগাৰ চিৰাপখিনিৰ ওচৰলৈ যাওঁ আৰু চুগাৰ চিৰাপখিনি দেখিছে কালাৰটো চেঞ্জ হৈ গৈছে আৰু আমি এতিয়া চাম এইটো ষ্টিকি হৈছেনে নাই। ভালকৈ ষ্টিকিনেছটো অহা নাই, গতিকে আৰু অকণমান দেৰি থ'ব লাগিব। অলমষ্ট হৈ গৈছে, আৰু অকণমান দেৰি থ'লে ইয়াৰ ষ্টিকিনেছটো আহি যাব আৰু তেতিয়া পাৰফেক্ট হৈ যাব চুগাৰ চিৰাপ। এতিয়া আমি ৰাবৰিখিনিৰ ওচৰলৈ যাওঁ। ৰাবৰিখিনি দেখিছে উতল আহিছে আৰু উতল আহিলে আপোনালোকে লৰাই থাকিব, নহ'লে গাখীৰখিনি পৰি যাব পাৰে। আৰু অলপ দেৰি এনেকৈ লৰাই থাকিলে গাখীৰখিনিৰ পৰিমাণটো কমি যাব, কমি গ'লে আমি তাত চেনিও দি দিম। চেনি মই বেছি দিয়া নাই যিহেতু আমি চুগাৰ চিৰাপ অলৰেডি বনাইছোৱে, যদি আপোনালোকে বেছি চেনি খাব বিচাৰে দিব পাৰে, কিন্তু মই ইয়াত 1 টেবল স্পুনহে দিছোঁ। দি পেলাই ভালকৈ লৰাই দিছোঁ। এতিয়া ৰাবৰিটো হ'বলৈ অলপ টাইম লাগিব আৰু এনেকৈ লৰাই থাকিব লাগিব আপোনালোকে, আৰু মালাইবোৰ যেতিয়া ওলাব তেতিয়া সেইটো ছাইড কৰি কৰি দিব আৰু এনেকৈ লৰাই থাকিব। যিহেতু ৰাবৰি বনিবলৈ অলপ টাইম লাগে সেইকাৰণে আপোনালোকে এনেকৈ কৰি থাকিব। এতিয়া আমি চাচনিটো ওচৰলৈ যাওঁ, মানে চুগাৰ চিৰাপটো ওচৰলৈ, আৰু চুগাৰ চিৰাপটো আমাৰ অলমষ্ট হৈ গৈছে। ইয়াত আমি কোনো থ্ৰেড কনচিষ্টেঞ্চি নালাগে, জাষ্ট মানে অলপ ষ্টিকি হৈ গ'লে হৈ যাব। গতিকে চুগাৰ চিৰাপটো হৈ গৈছে, আমি এতিয়া নমাই থ'ম ঠাণ্ডা হ'বৰ বাবে। এয়া আমাৰ চুগাৰ চিৰাপ অলমষ্ট ৰেডি। তাৰপিছতে আমাৰ ৰাবৰি ওচৰলৈ যাওঁ। ৰাবৰিটো অলপ ডাঠ হৈছে আপোনালোকে দেখিছে, আৰু বেছিকৈ ডাঠ হ'বলৈ মই ইয়াত কৰ্ণফ্ল'ৰ 2 টেবল স্পুন লৈ পেলাই পানীত মিহলাই মই ইয়াত দি দিম আৰু এনেকৈ ঢালিম যাতে ডাইৰেক্ট ঢালি নিদিব আপোনালোকে, এনেকৈ লৰাই থাকিব গাখীৰখিনি আৰু লগতে ঢালি থাকিব, নহ'লে লাম্পছ হৈ যাব আৰু লাম্পছ হ'লে সেইটো আঁতৰাবলৈ দিগদাৰ হৈ যায়, সেইকাৰণে আপোনালোকে এনেকৈ ঢালিব। আৰু অকণমান দেৰি উতল অহাৰ পিছত দেখিব একদম ধুনীয়া ডাঠ হৈ গৈছে। এতিয়া ৰাবৰিটো হ'বলৈ অলপ টাইম লাগে, গতিকে এনেকৈ লৰাই থাকিব আপোনালোকে, আৰু যদি দেখে যে ভালকৈ ডাঠ হোৱা নাই 1 টেবল স্পুন আৰু কৰ্ণফ্ল'ৰ পানীত মিহলাই এনেকৈ মিক্স কৰি আপোনালোকে ঢালি দিব আৰু দেখিব অলপ দেৰিৰ পিছত ডাঠ হৈ যাব ভালদৰে। এয়া মই লৰাই আছোঁ,
আৰু আমাৰ ৰবৰি অলমষ্ট হৈ গৈছে, ডাঠ হ'ল। এতিয়া মই নমাই থ'ম এইটো আৰু আমাৰ ৰবৰি ৰেডি হৈ গৈছে। এতিয়া শাহী টুকুৰা যিহেতু, চ' টুকুৰাটো আমাৰ ব্ৰেড হয় আৰু ব্ৰেডটো আমি এনেকৈ ট্ৰাইংগল শ্বেপত কাটিম ধুনীয়াকৈ। দেখিছে মই ইয়াত শ্লাইচ ব্ৰেড লৈছোঁ 1 পেকেট আৰু এইটো ভালদৰে কাটিম ট্ৰাইংগল শ্বেপত। কটাৰ পিছত এই ছাইডবোৰ আপোনালোকে কাটি দিব পাৰে, কিন্তু ছাইডটো কাটিলে কি হয়, বেছিকৈ অইলটো মানে ই এবজৰ্ব কৰে, সেইকাৰণে মই ছাইডবোৰ কটা নাই। আপোনালোকে যদি ছাইডটো খাব নিবিচাৰে কাটি দিব পাৰে। এয়া আমাৰ ব্ৰেড কটা অলমষ্ট হৈ গৈছে। এতিয়া আমি ইয়াত ফ্ৰাই কৰিম। এতিয়া ফ্ৰাই কৰিবলৈ মই এখন পেন ল'ম। পেনত আমি 1 কাপ ঘি বা অইল এনেকৈ দিম, দি পেলাই গৰম হ'বলৈ দিম। গৰম হোৱাৰ পিছত আমি যোনবোৰ ব্ৰেড কাটি থৈছিলোঁ ট্ৰাইংগল শ্বেপত সেইবোৰ দি দিম এনেকৈ, আৰু ফ্ৰাই কৰিম যেতিয়ালৈকে এইটো ধুনীয়া ব্ৰাউন কালাৰ হৈ নাযায়। এয়া ফ্ৰাই কৰি আছোঁ, আপোনালোকে দেখিছে। আৰু মাজে মাজে এনেকৈ লুটিয়াই থাকিব, তেতিয়া কালাৰটো দুইফালে ধুনীয়াকৈ হ'ব। আৰু মন কৰিব যে বেছি কালাৰ নহয়, কাৰণ বেছি কালাৰ হ'লে আপোনালোকে খায়ো ভাল নাপাব আৰু দেখিবলৈও ভাল নালাগে। এয়া আমাৰ দেখিছে এতিয়া ব্ৰেডৰ কালাৰটো ধুনীয়াকৈ ব্ৰাউন হৈ গৈছে, বেছি ডাৰ্ক ব্ৰাউনো নহয় বা বেছি লাইট ব্ৰাউনো নহয়, এনেকুৱাতে আপোনালোকে নমাই দিব। আৰু এবাৰ যেতিয়া তেলটো গৰম হৈ যায়, বেছি সময় নালাগে ব্ৰেডখিনি ফ্ৰাই কৰিবলৈ, আপোনালোকে পটক পটক ফ্ৰাই কৰিব পাৰিব। গতিকে এয়া দেখিছে পটাপট হৈ গৈছে, মই এনেকৈ ব্ৰেডখিনি ফ্ৰাই কৰি ল'লোঁ গোটেই পেকেটটো। এয়া দেখিছে ব্ৰেড মোৰ ফ্ৰাই কৰা হৈ গ'ল। এতিয়া আমি একচুৱেল ডিছটো বনাওঁ, কেনেকৈ বনাব লাগে আহক আমি চাওঁ। যিখিনি আমি ব্ৰেড ফ্ৰাই কৰিছিলোঁ সেই ব্ৰেডখিনি আমি চাচনিত এনেকৈ ডুবাম, মানে চুগাৰ চিৰাপটোত ডুবাই পেলাই আমি ইভেনলি অৰ্গেনাইজ কৰি যাম এটা বলত। গতিকে এয়া দেখিছে মই ডুবাই ডুবাই চুগাৰ চিৰাপটোত ইভেনলি অৰ্গেনাইজ কৰি গৈছোঁ। এনেকৈ কৰিব আপোনালোকে। কৰাৰ পিছত যেতিয়া হৈ যাব, ওপৰত আপোনালোকে এনেকৈ চুগাৰ চিৰাপ দি দিব যিমান আপোনালোকে দিব বিচাৰে। মই ইয়াত 3-4 স্পুনমান দিছোঁ। এনেকৈ দিব ঘূৰাই ঘূৰাই যাতে চবতে পৰে চুগাৰ চিৰাপখিনি। তাৰপিছতে আমি যিখিনি ৰবৰি বনাইছিলোঁ সেই ৰবৰিখিনি ওপৰত এনেকৈ দি দিব, ব্ৰেড ফ্ৰাইড ব্ৰেডখিনি ওপৰত দি দিব। দেখিছে নহয় মই দিছোঁ, দেখিয়ে খাব মন গৈছে নহয় জানো, আৰু খাবলৈ বিৰাট টেষ্টি। আপোনালোকে ঘৰত ট্ৰাই কৰিবচোন, বিৰাট ভাল লাগে খায়। এনেকৈ দি থাকিব, আপোনালোকে যিমান দিব বিচাৰে দিব পাৰে। আৰু ওপৰত মই ঘি দিছোঁ, যিহেতু মই ব্ৰেডখিনি অইলত ফ্ৰাই কৰিছিলোঁ, মোৰ ওচৰত ঘি বেছি নাছিলে, সেইকাৰণে ওপৰত মই ঘি দিছোঁ। যদি আপোনালোকে ঘিত ফ্ৰাই কৰে তেতিয়াহ'লে নিদিলেও হ'ব। এনেকৈ ঘি দিব, তাৰপিছতে মই ইয়াত গাৰ্নিছ কৰিম ড্ৰাই ফ্ৰুটছ দি। ড্ৰাই ফ্ৰুটছ মই ক্ৰাছ ড্ৰাই ফ্ৰুটছ দিছোঁ, এলমণ্ড আৰু কাজু লৈছোঁ মই ইয়াত। এনেকৈ ওপৰত দি দিম মই, ভালদৰে দি দিব আপোনালোকেও। আৰু তাৰপিছতে আপোনালোকে ওপৰত চেৰী দিব পাৰে বা টুটি ফ্ৰুটিও দিব পাৰে। এয়া হোম মেড টুটি ফ্ৰুটি হয়, মই দিম ওপৰত, আপোনালোকে এনেকৈ দি দিব। আৰু আমাৰ ডিছ অলমষ্ট হৈ গৈছে। আৰু আমাৰ ঈদ স্পেচিয়েল শাহী টুকুৰা ৰেডি।